হাতিগাঁও আৰক্ষীৰ জালত গভাইত চোৰৰ দল আটক কৰা হৈছে মুকালমুৱাৰ জুলহাস আলী সিৰাজ আলী বৰপেটাৰ সাজিদুল ইছলামক মহানগৰীৰ ভিন্ন প্ৰান্তত কণ্ট্ৰাক্ট সৃষ্টি কৰি ৰাখিছিল চোৰৰ দলটোৱে দলটোৰ বহু সদস্য বৰ্তমানে পলাতক এই ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আমি পুনৰবাৰ জনাইছো হাতিগাঁও আৰক্ষীৰ জালত গভাইত চোৰৰ দল আটক কৰা হৈছে মুকালমুৱাৰ জুলহাস আলী সিৰাজ আলী আৰু বৰপেটাৰ সাজিদুল ইছলামক মহানগৰৰ বিভিন্ন প্ৰান্তত কণ্ট্ৰাক্ট সৃষ্টি কৰি আহিছিল এই চোৰৰ দলটোৱে দলটোৰ বহু সদস্য বৰ্তমানেও পলাতক এই ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে